वेलकम टू माय न्यू चैनल वॉइस मिक्सर। पुनप्रथमे मोर अहोमबाखी छात्र छात्रीलय धन्यवाद ज्ञापन करिछो। मैं आज प्रथम बारर बाबे अहोमर पिसपरा दुखिया छात्र छात्रीर बाबे मैं एटा नतुन पदक्षेप लैछो। मेथ्सर जिबिलाक छात्र छात्रीये मेथ्सत बहुत दुर्बल हय भाबे जे मय केनेके करिम कलेजत गले ए स्कूलत गले सारे कराय दिए किन्तु घरत आही पाहरि जाउ हे हकल छात्र छात्रीर बाबे मय एटा नतुन सुबिधा उलाय दियासु जे मय किसुमान अंक करि मय युट्यूबत आपलोड दियासु मोर चेनेलत। तोमालोके भालके चाइ लबा आरो भालके बुझिबोले जत्न करिबा। जदि मय दिया अंकबोर तोमालोकर भाल लागे तेतिया होले मोर चेनेलटो सब्सक्राइब करिबा, लाइक करिबा आरो कमेन्ट करिबा। गतिके मय आजिर टपिकले गय आसु। आजिर टपिक होइसे समान्तर प्रगति जाक इंग्राजीत कोआ हय एरिथमेटिक प्रोग्रेशन। समान्तर ইয়াত দুটা শব্দ আছে সমান যোগ অন্তৰ। ইয়াত দুটা শব্দ আছে, এটা আছে সমান আৰু এটা আছে অন্তৰ। সমান মানে সমানে আৰু অন্তৰ মানে পাৰ্থক্য বা ডিফাৰেন্স বুলি কোৱা হয়। যেতিয়া সমান সমান পাৰ্থক্য কোনো এটা প্ৰগতি যেনে ইয়াত মই লিখিছোঁ 2, 4, 6, 8 10 ডট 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 এনেকে যায় থাকিব। ইয়াত এইটোলৈ কিমান পার্থক্য আছে, কি যোগ করিলে দুইৰ লগত কি যোগ করিলে মই 4 পাম, 2 যোগ করিলে 4 পাম, আকৌ 4ৰ লগত কি যোগ করিলে 6 পাম, 2 যোগ করিলে 6 পাম, আকৌ 6ৰ লগত কি যোগ করিলে 8 পাম, 2 যোগ করিলে 8 পাম, আকৌ 8ৰ লগত কি যোগ করিলে 10 পাম, 2 যোগ করিলে 10 পাম। এয়া যে 2, 2, 2, 2 পাইছোঁ, এই 2টো হৈছে সমান সমান অন্তৰ, মানে সমান সমান পাৰ্থক্য। প্ৰতিটোৰ যিটো গেপ আছে, এই গেপৰ মাজৰ যিটো পাৰ্থক্য আছে, এইটো 2 আছে। ইয়াকে কোৱা হয় সমান্তৰ প্ৰগতি। গতিকে আশা কৰোঁ এইখিনি বুজি পাইছা ছাত্ৰ ছাত্ৰীসকলে। গতিকে মই তোমালোকৰ কিতাপৰ 5নম্বৰ অধ্যায় হৈছে সমান্তৰ প্ৰগতি, তাৰে মই 5নম্বৰ অধ্যায়ৰ প্ৰথম যিটো পাৰ্ট আছে 5.1 তাৰে মই 2নম্বৰ অংকটো লৈছোঁ। প্ৰশ্নটো হৈছে যদি প্ৰথম পদ এ আৰু সাধাৰণ অন্তৰ ডি তলত দিয়া ধৰণৰ, তলত কেইটামান 5টামান প্ৰশ্ন দিয়া আছে, এই 5টাৰ কথাই কৈছে যে তলত দিয়া ধৰণৰ, তেতিয়াহ'লে কি কৰিব দিছে, প্ৰথম 4টা পদ লিখা, সমান্তৰ প্ৰগতিৰ প্ৰথম 4টা পদ লিখিব দিছে। আৰু মই তাৰে সমান্তৰ প্ৰগতিৰ সাধাৰণ ৰূপ, সমান্তৰ প্ৰগতি সাধাৰণতে কেনেকুৱা ধৰণৰ ৰূপ হয় সেই ৰূপকেইটা মই ইয়াতে যিহেতু আমাক 4টা কৰিব দিছে, মই 4টা ৰূপ ইয়াত লিখি লৈছোঁ। প্ৰথম পদটোক এ বুলি কোৱা হয়, ইয়াত আমাক কৈ দিছে, আমিও জানো। আকৌ দ্বিতীয় নম্বৰ পদটোক এ প্লাছ ডি বুলি কোৱা হয়, ডি মানে হৈছে সাধাৰণ অন্তৰ বা কমন ডিফাৰেঞ্চ। এই কমন ডিফাৰেঞ্চ বা সাধাৰণ অন্তৰ কোনটো কোৱা হয়, এই 2ৰ লগত কি যোগ দিলে মই 4 পালোঁ, নেক্সট টাৰ্মটো পালোঁ, সেই যোগ দিয়া সংখ্যাটো হৈছে ডিষ্টেঞ্চ বা পাৰ্থক্য, তাক ডি বুলি কোৱা হয়। আকৌ ইয়াত তৃতীয় নম্বৰ পদটো কোৱা হৈছে এ প্লাছ টুৱাইছ ডি, এনেকৈ চতুৰ্থ নম্বৰ পদটো কোৱা হৈছে এ প্লাছ থাইছ ডি। আমি এই ৰূপত আমি অংকবিলাক কৰি যাম। এই অংকটো তাৰমানে ইমান তাৰমানে কঠিন নহয়, বহুত সহজে হয়, তথাপিও মই কৰি আছোঁ চাই যোৱা। ইয়াত আমি লৈছোঁ কি, 1নম্বৰ অংকটো লৈছোঁ, এই 1নম্বৰ অংকটো আমি লৈছোঁ। 1নম্বৰত আমাক কি দিয়া আছে, প্ৰথম পদ এ ইজিকুৱেল টু 10, তাৰপিছত সাধাৰণ অন্তৰ ডি ইজিকুৱেল টু সেইটোৰ মানো 10 বা 10 দিয়া আছে। গতিকে আমি আমাক যিহেতু প্ৰথম পদটো দিয়াই আছে, গতিকে আমাক প্ৰথম পদটো আমাক উলিয়াব নালাগে, তাক লৈ আমি চিন্তা কৰিব নালাগে, আমি দ্বিতীয় নম্বৰ পদৰ পৰা আমি ওলাই যাব লাগিব।
গতিকে আমি ইয়াত লিখি আছো দ্বিতীয় পদ। দ্বিতীয় পদক আমি এ টুৰে আমি বুজাম, গতিকে আমি এ টু লিখিছো। দ্বিতীয় পদৰ ৰূপটো কি আছে আমাক, এ প্লাছ ডি, গতিকে আমি সেই মানটো বহাই দিলেও হৈ যাব এৰ মান দহ আৰু ডিৰ মান দহ, কিমান পালোঁ বিশ, দহ আৰু দহ যোগ কৰিলে বিশ, একেবাৰে সহজ চাইছেনে, একেবাৰে সহজ, দহ আৰু দহ যোগ কৰিলে আমি বিশ পাওঁ, সেইটোৱে হৈছে আমাৰ দ্বিতীয় পদ। তাৰপিছত আমি ওলাব লাগে কি, তিনি নম্বৰ পদটো আমাক উলিয়াব লাগে, গতিকে তৃতীয় পদ, তৃতীয় পদটোক আমি এ থ্ৰী দি বুজাম। তৃতীয় পদত সূত্ৰটো আছে আমাৰ এ প্লাছ টু আইজ ডি। এতিয়া চোৱা এ প্লাছ টু আইজ ডি, আগতে আমি খালি দহ যোগ দহ লিখিছিলোঁ, এতিয়া দুই এটা দহৰ লগত দুই এটা পূৰণ দিব লাগিব, ডি মানে দহ, দহৰ লগত দুই এটা পূৰণ হৈ আছে, গতিকে দুই দহৰ লগত মই দুই এটা পূৰণ দিছোঁ, দুই দহৰ লগত পূৰণ দিলে বিশ হয়, বিশ সেইটো পাইছোঁ, আৰু এটা দহ আছে যোগ কৰিলে কিমান পাম আমি ত্ৰিছ বা থাৰ্টি, একেবাৰে সহজ, এইটো ওলাই গ'ল। এতিয়া চাৰি নম্বৰ পদটো, এতিয়া চতুৰ্থ পদ, চতুৰ্থ পদক আমি কলমটো ৰিপিল শেষ হৈ গৈছে, গতিকে চতুৰ্থ পদ কি আছে ইয়াত, এ ফ'ৰ ডি আমি বুজাম। তেতিয়াহ'লে এ প্লাছ ইয়াত দিয়া আছে চতুৰ্থ পদ থ্ৰাইছ ডি, একেধৰণে আগৰ ৰূপত বহাই দিয়া মানবিলাক এনেকৈ দহ প্লাছ থ্ৰাইছ ইনটু ডি বহাই দিছোঁ, গতিকে অভিয়াছলি এইটো তিনিৰে দহ পূৰণ কৰিলে ত্ৰিছ আৰু দহ চল্লিছ, চাইছানে একেবাৰে সহজ, কিমান কিমান পাই গ'লোঁ, আমাৰ অংকটো শেষ হৈ গ'ল, এই অংকটো কিমান কিমান পাই গ'লোঁ, প্ৰথম পদ দিয়া আছে দহ, তাৰপিছত বিছ, তাৰপিছত ত্ৰিছ, তাৰপিছত চল্লিছ, গতিকে ইয়াৰ মাজত প্ৰতিটোৰ মাজত ডিষ্টেঞ্চ কিমান আছে, দহ আছে, ডিৰ মান দহ দিয়া আছে, গতিকে আমি এনেকৈ লিখিম, গতিকে আমি শ্বৰ্ট ফৰ্মত লিখিম সমান্তৰ প্ৰগতি, সমান্তৰ প্ৰগতি এনেকৈ লিখি নাথাকোঁ মই সদায়, যিহেতু আমাক ইয়াত দিয়া আছে সমান্তৰ প্ৰগতি ইংলিছত দিয়া আছে এৰিথমেটিক প্ৰগ্ৰেশ্যন, গতিকে আমি এৰিথমেটিক প্ৰগ্ৰেশ্যনৰ পৰা দুটা আখৰ ল'ম, প্ৰথম আখৰ দুটা ল'ম এ আৰু পি, এ পি শ্বৰ্ট ফৰ্ম এ পি, এ পি মানে সমান্তৰ প্ৰগতি বা এৰিথমেটিক প্ৰগ্ৰেশ্যন, এতেকে এ পিৰ, এ পিৰ প্ৰথম চাৰিটা পদ হ'ল কিমান, দহ বিছ ত্ৰিছ আৰু চল্লিছ, এনেকৈ যাই থাকিব, এই অংকটো আমাৰ হৈ গ'ল। তাৰপিছত দুই নম্বৰ, দুই নম্বৰত আমাক কি দিয়া আছে প্ৰশ্নটো চাই লোৱা, দুই নম্বৰত দিয়া আছে এৰ মান মাইনাছ টু আৰু ডিৰ মান জিৰ', গতিকে আমি দুই নম্বৰটো কৰি আছোঁ, চাবা ইয়াত পদ এ কিমান দিয়া আছে মাইনাছ টু আৰু সা সাধাৰণ অন্তৰ এইটো ডি দি বুজোৱা হয় জিৰ' দিয়া আছে, এইটো আৰু চিম্পল হৈ যাব, জিৰ' যদি আমি জিৰ' দি পূৰণ কৰোঁ তেতিয়াহ'লে একেবাৰে ইজি হৈ যায় ন। এতিয়া আমি ওলাম কি দ্বিতীয় পদ,
দ্বিতীয় পদ এটো আগৰ দৰে বস্তুবিলাক লিখি দিলে হৈ যাব। দ্বিতীয় পদটো আমাৰ কি হৈছে এ, এৰ মান আছে টু প্লাছ জিৰো ইজ ইকুৱেল টু অবভিয়াছলি মাইনাছ জিৰো মাইনাছ টু। তাৰপিছত আছে তৃতীয় পদ, তৃতীয় পদ এ থ্ৰী, ইয়াৰ মানটো দুই মাইনাছ টু প্লাছ কি হৈ যাব টুৱাইছ ডি মানে টু ইনটু জিৰো, গতিকে মাইনাছ টুৱে হৈ যাব মাইনাছ টু। আকৌ চতুৰ্থ পদ মানে এ ফ'ৰ প্লাছ থ্ৰাইছ ডি জিৰো, এই টু হৈ যাব কিমান মাইনাছ টু, যিহেতু জিৰোৰ লগত যিমান পূৰণ কৰিলে জিৰ'হে হয়। গতিকে ইয়াত কি পালোঁ, প্ৰথম পদ মাইনাছ টু, দ্বিতীয় পদ মাইনাছ টু, তৃতীয় পদ মাইনাছ টু, চতুৰ্থ পদ মাইনাছ টু, গতিকে চাৰিটা পদ মাইনাছ টু মাইনাছ টু মাইনাছ টু মাইনাছ টুয়ে পাইছোঁ। গতিকে তেতিয়া এ পিৰ প্ৰথম হ'ল কিমান মাইনাছ টু মাইনাছ টু মাইনাছ টু মাইনাছ টু, এনেকৈ যায়ে থাকিব, আমাৰ দুটা অংক হৈ গ'ল। এতিয়া তিনি নম্বৰ অংকটো লৈ আহোঁ। তিনি নম্বৰ অংকটো কি দিয়া আছে, এৰ মান আছে ফ'ৰ আৰু ডিৰ মান মাইনাছ থ্ৰী, এৰ মান আছে ফ'ৰ আৰু ডিৰ মান মাইনাছ থ্ৰী, কি দিয়া আছে তিনি নম্বৰ অংকটো, ইয়াত ইয়াত প্ৰথম পদ এ কিমান দি আছে ফ'ৰ, আৰু সাধাৰণ অন্তৰ ডি কিমান দি আছে মাইনাছ থ্ৰী। এতিয়া আমি আগৰ দৰে কৰি যাওঁ, আগৰ দৰে দ্বিতীয় পদৰ পৰা ওলাব লাগে আমাৰ দ্বিতীয় পদ এটো, গতিকে এৰ মান যিহেতু সূত্ৰটো আছিল কিমান আছিল, সূত্ৰটো বহাই দিব লাগিব নেকি, আকৌ দিছোঁ বহাই বাৰু, এ প্লাছ দ্বিতীয় পদটো হয় এ প্লাছ ডি, গতিকে এৰ মানটো আমি ফ'ৰ প্লাছ মাইনাছ থ্ৰী, তেতিয়াহ'লে আমি বহাব পাৰোঁ যিহেতু প্লাছে মাইনাছে মাইনাছ, গতিকে চাৰিৰ পৰা তিনি গ'লে ওৱান, যিহেতু ডাঙৰটোৰ আগত প্লাছ আছে গতিকে এইটো প্লাছতে থাকিব ওৱানটো। তাৰপিছত তৃতীয় পদ, তৃতীয় এ থ্ৰী, এনেকৈ আমি সূত্ৰ হিচাপত বহাইছোঁ ফ'ৰ প্লাছ কিমান টুৱাইছ ডি, ইয়াত একো চিন নাই মানে ব্ৰেকেট আছে গতিকে এইটো পুৰণে এইটো আমি জানো, গতিকে মাইনাছে প্লাছে মাইনাছ দুই তিনি গুণ ছয়, ছয়ৰ পৰা চাৰি গ'লে মাইনাছ টু, ছয়ৰ পৰা চাৰি গ'লে মাইনাছ টু যিহেতু ডাঙৰ টকাত মাইনাছ। আকৌ চতুৰ্থ পদ, চতুৰ্থ পদ এ ফ'ৰ, একে ফ'ৰ প্লাছ থ্ৰাইছ ডি কিমান, মাইনাছে প্লাছে মাইনাছ তিনি তিনি গুণ ন, নৰ পৰা চাৰি গ'লে মাইনাছ ফাইভ,
একদম সহজ, ওলাই গল। এতেকে আগৰ দৰে লিখিম, আগৰ দৰে এপিৰ প্ৰথম টা হল কিমান, 4 1 মাইনাস 2, তাৰপিছত মাইনাস 5। তাৰপিছত আমি আহিলোঁ 4 নম্বৰ অংকটোলৈ। 4 নম্বৰ অংকটোত ইয়াত দিয়া আছে, ইয়াত ইয়াত প্ৰথম পদটো কি দিয়া আছে, প্ৰথম পদটো দিয়া আছে মাইনাছ 1, গতিকে আমি ইয়াত লিখিলোঁ মাইনাছ 1। পিছত আছে সাধাৰণ অন্তৰ, সাধাৰণ অন্তৰ ডিৰে বুজোৱা হয়, ডিটো লিখি ল'লোঁ। সাধাৰণ অন্তৰ কি দিয়া আছে 4 নম্বৰ অংকৰ, হাফ 1/2, হাফ দিয়া আছে 1/2। তাকে দ্বিতীয় পদ এ টু ইজিকেল টু এ মান মাইনাস 2 মাইনাস 1 প্লাস হাফ এ টু, কিমান হ'ব ইয়াত এ টু ওলালে, এইটো যদি আমি কেনেকৈ যোগ কৰিম বা মাইনাছ কৰিম, এইটোক আমি এনেকৈ কৰিব লাগে, চাবা ইয়াত এটা 1 আছে, মাইনাছ 1 প্লাছ 1/2, 1/2, এইটোক আমি এনেকৈ কৰিব পৰা নাই, 2 যিহেতু কমন হৈছে, 2 2 1 2 2 বা 2 1 গুণ, ইয়াত থাকিব মাইনাছ 2 প্লাছ 1, এতিয়া 1/2 মাইনাছ 1/2 হৈ যাব, মাইনাছ 1/2। এইটো হ'ল মাইনাছ 1/2। আকৌ তৃতীয় পদ, তৃতীয় পদ কি আছে এ 3, তেনেকৈ হ'ব মাইনাছ 1 প্লাছ 2 ইনটু ডি, এইটো আৰু সহজ, এইটোৰ লগত এইটো কাটি যাব, গতিকে মাইনাছ আৰু ইয়াতে মাইনাছ 1 আৰু ইয়াত আছে প্লাছ 1, দুটা দুটাও কেঞ্চেল হৈ 0 হৈ যাব, এইটো হ'ব 0। তাৰপিছত আছে চতুৰ্থ পদ এ 4, 1 প্লাছ ট্ৰাইছ ডি, গতিকে এইটো পূৰণ হৈ আছে, ইয়াৰ লগত যদি হৰণ নাযায় ওপৰৰ লগত পূৰণ দি দিছোঁ, মানে এইটো এনেকৈ হৈ যাব মাইনাছ 1 প্লাছ 3/2, গতিকে ইয়াত যদি 2 কমন লওঁ কি হ'ব, এনেকৈ যদি 2 কমন লওঁ ইয়াত, ইয়াত যদি 2 কমন লওঁ 1/2 2/2 গুণ মাইনাছ 2, আকৌ ইয়াত থাকিব প্লাছ 3, গতিকে প্লাছ 1/2 হৈ যাব, হ'বনে নাই, এইটো কৰিলে প্লাছ 1/2 আমাৰ ওলাই গ'ল, প্লাছ 1/2 আমাক ইয়াত ওলাই গৈছে, গতিকে আমি লিখিব পাৰোঁ এতেকে এ পিৰ প্ৰথম চাৰিটা, প্ৰথম চাৰিটা পদ হ'ল কিমান, এটা আছে মাইনাছ 1, তাৰপিছত পালোঁ কিমান মাইনাছ হাফ, তাৰপিছত পালোঁ 0, তাৰপিছত পালোঁ হাফ, এইটো আমাক হৈ গ'ল। তাৰপিছত নেক্সট
नेक्स्ट तो आहिलो पास नंबर क्या आहिलो पास नंबर पास नंबर प्रश्न तो की दिया आसिल आमार पास नंबर प्रश्न तो दिया आसिल ए मान दिया आसे माइनास 1.25 आरो डी मान दिया आसे माइनास 0.25 ओतिके आमी लिखि आसो यात यात की दिया से प्रथम पद a इज इक्वल टू 1.25 आरो সাধাৰণ অন্তৰ d ইজ ইকুৱেল টু কিমান দি আছে মাইনাছ 0.25 আগৰ দৰে আমি বহাই লওঁ কি হ'ব এ ইয়াতে মাইনাছ আছে ইয়াতে মাইনাছ আছে গতিকে 0 ইয়াতো এৰ মান আৰু এইটো হৈছে ডিৰ মান মাজত কি প্লাছ কিমান হ'ব মাইনাছে প্লাছে কি হৈ যাব মাইনাছে প্লাছে মাইনাছ গতিকে এইটো হৈ যাব মাইনাছ 1 ও মাইনাছে প্লাছে মাইনাছ তেতিয়া হলে মাইনাছ কি হৈ যাব 1.5 হৈ যাব কাৰণ 25 আছে এফালে এফালে 25 আছে যোগ কৰি দিলে কি হৈ যাব 50 50 0 টো নিদিলে চলে যেহেতু দুটাৰ লগত মাইনাছ হৈ যাব না এইটো প্লাছ মাইনাছে মাইনাছ এইটো মাইনাছ গতিকে প্লাছ হৈ যাব দুটা এড হৈ যাব এড কৰি দিছোঁ কি হৈছে 1.5 ইয়াত এটা 0 0 টো নিদিলেও হয় বাৰু দি দিলোঁ তাৰপিছত আছে দ্বিতীয় পদ দ্বিতীয় পদ কেনেকৈ মাইনাছ 1.25 প্লাছ দুই এটা পূৰণ হ'ব মাইনাছ 0.25 প্লাছ মাইনাছ মাইনাছ দুয়েৰে 25 পূৰণ দিলে মাইনাছ 50 মাইনাছ 50 মাইনাছ 50 লগত কি মাইনাছ 1 কি হৈ যাব মাইনাছ 1.75 1 প্লাছ 75 হৈ যাব তাৰপিছত চতুৰ্থ পদ চতুৰ্থ পদ এ 4 কি হ'ব মাইনাছ পালে প্লাছ ট্ৰাইছ মাইনাছ সেইখিনি যদি কৰোঁ কি হ'ব 3^75 হৈ যাব 75 আৰু মাইনাছ 1.25 মানে মাইনাছ 2 হৈ যাব এইখিনি যোগ কৰিলে এটাকে পিল এতেকে এ পিৰ প্ৰথম চাৰিটা পদ হ'ল কিমান ফাৰ্ষ্ট টু 25 তাৰপিছতটো কি ওলালো মাইনাছ 1.5 তাৰপিছতটো কি ওলালো মাইনাছ 1.75 তাৰপিছতটো কি ওলালো মাইনাছ 2 এইখিনি আজি আমাৰ এই অংকটো কমপ্লিট হৈ গ'ল ভালকৈ বুজি ল'বা যদি ভাল লাগে অংকটো
যদি কিবা ইয়াৰ মাজত যদি তোমালোকৰ বুজাত অসুবিধা হয় তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাবা, যিহেতু মই নেক্সট টাইমো যাতে ইয়াতকৈ অলপ ভালকৈ ডেভেলপকৈ মই ভিডিঅ' বনাব পাৰোঁ। গতিকে তোমালোকে লাইক কৰিবা, কমেণ্ট কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা মোৰ চেনেলটোক, যাতে পোনপ্ৰথমে মোৰ ভিডিঅ'বোৰ তোমালোকে পোৱা। আৰু এটা ৰিকুৱেষ্ট তোমালোকৰ ওচৰত, তোমালোকে মোৰ চেনেলটো বেছি বেছিকৈ শ্বেয়াৰ কৰিবা, ফেচবুক ইনষ্টাগ্ৰাম চবতে শ্বেয়াৰ কৰি দিবা। থেংক ইউ, আজিৰ ক্লাছ ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ সকলোলৈ, জয় আই অসম।